नमस्कार बंधु बान्धवी आमार वर्ल्ड टॉक्स डीके चेनेल तो आपनालोकक स्वागतम जनाइछो। भरिर दुई नम्बर आंगुलित तो दीघल हले कि हब आपनार इयार विषय जानिबोले चेनेल तो सब्सक्राइब करक वर्ल्ड टॉक्स डीके एते जेतु बेल आइकन आसे एतु अल करि दियो जाते आमार सकलोबो डेली भिडिओ नोटिफिकेशन आपनालोके पाइ थाके। भरिर दुई नम्बर आंगुलि दीघल हले कि हब आजि आपनालोकक जनाबो खुजिछो जे भरिर दुई नम्बर आंगुलित दीघल हले मानुजनर चरित्र बा तेउर जीवनशैली केने धरणर हय एई भरिर दुई नम्बर आंगुलितर विषय आमी चारिटा कथा कम जिकेइटा आपुनी आपनार लगत रिजाइ साइ हसा बुली प्रमाणित करिब पारिब आपनार नहले आपुनी जाना कोनोबार निश्चय एइतो बैशिष्ट्य थाकिब आपुनी तेउलोकर लगत भिडिअटो शेयार करि तेउलोकक जानिबोलै सुबिधा करि दियक। এই কথাখিনি মই কোৱা কথা নহয়, জ্যোতিষ শাস্ত্ৰৰ দ্বাৰা প্ৰমাণিত এই কথাখিনি আপোনাৰ লগত হুবাহু মিলিব, আপুনি নিশ্চয় আচৰিত হ'ব আৰু সুখী হ'ব কথাখিনি জানিবলৈ পাই। আহক আমি এতিয়া জানো ভৰিৰ দ্বিতীয় আঙুলিটো দীঘল হ'লে ধনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। ভৰিৰ দ্বিতীয় আঙুলিটো দীঘল হ'লে তেওঁলোকৰ টকা পইচাৰ উভয় নদী হ'ব, তেওঁলোক টকার সাম্রাজ্য গড়িব পারে। কিছুমানে নিজের কর্মর ফলত ভাগ্য হেরুয়ালেও বিশেষ অভাব এই মানুষবোৰৰ নহয়। ছোৱালীর যদি ভরির দ্বিতীয় আঙুলিটো দীঘল হয় তেন্তে তেওঁলোক নিজের স্বামীর পৰা যথেষ্ট মৰম পায় আৰু তেনেকুৱা ছোৱালী বিয়া পাতিলে পুৰুষে ধনবান হ'ব পাৰে, মাক বাপেকেও তেওঁলোক মৰম কৰে। যি লৰা ছোৱালীর ভরির দ্বিতীয় আঙুলিটো দীঘল হয় তেওঁলোক সৰুৰে পৰা বহুতো উচ্চাকাংক্ষী হয় আৰু বহুত গুণৰ অধিকাৰী হয়। পঢ়া শুনাৰ ক্ষেত্ৰতো তেওঁলোকক বহুদূৰ আগবাঢ়ি যোৱা দেখা যায়। এই মানুহবোৰে বেলেগৰ অন্যায় নকৰে আৰু আনক সহায় কৰি বহুত ভাল পায়। সাধাৰণতে এনেকুৱা ব্যক্তিবোৰ সমাজকৰ্মী হোৱা দেখা যায়। ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে আপোনালোকক ধন্যবাদ।